গৌতম আদানী কোম্পানী আদানী ডিফেন্স এণ্ড এৰোস্পেচে চীন আৰু পাকিস্তানৰ চকুৰ টোপনি হৰণ কৰিব পৰা এক প্ৰকাৰৰ হাতিয়াৰ বা ড্ৰোন আজি ইণ্ডিয়ান নেভি কল্পন কৰে, যাক ফ্লেগ অফ কৰে ইণ্ডিয়ান নেভিৰ চিফ অফ নেভেল ষ্টাফ এডমিৰেল আৰ হৰিকুমাৰে, যিটো হৈছে ভাৰতৰ প্ৰথমটো ইণ্ডিজিনিয়াছলি মেনুফেকচাৰ্ড UAV অৰ্থাৎ আনমেন এৰিয়েল ভেহিকল। নমস্কাৰ, মই অনিমেষ হাজৰিকা। আপোনালোকে চাই আছে গ্ৰ' ফাইনেন্সিয়েল নলেজ অসমীয়াত, য'ত আমি কথা পাতি আছো ভাৰতৰ প্ৰথমটো ইণ্ডিজিনাছলি মেনুফেকচাৰ্ড UAV অৰ্থাৎ আনমেন এৰিয়েল ভেহিকলৰ বিষয়ে। আদানী ডিফেন্স এণ্ড এৰোস্পেচে ইজৰাইলৰ ফাৰ্ম এলবাইটৰ লগত লগ হৈ ভাৰতৰ প্ৰথমটো মেড ইন ইণ্ডিয়া দৃষ্টি ট্ৰেইন ষ্টাৰলাইন আনমেন এৰিয়েল ভেহিকল অৰ্থাৎ ড্ৰোনৰ নিৰ্মাণ কৰিছে, যিটো ভাৰতত নিৰ্মাণ হোৱা প্ৰথমটো মেড ইন ইণ্ডিয়া মিডিয়াম অল্টিটিউড লং ডিউৰেশ্যন ড্ৰোন হয়, অৰ্থাৎ ই আকাশত মিডিয়াম হাইটত বেছি সময় ধৰি উৰি থাকিব পাৰিব। এই ড্ৰোনটো হায়দৰাবাদত বনোৱা হৈছে আৰু বৰ্তমান ভাৰতীয় নেভিক অৰ্পণ কৰা হৈছে। আৰু এজ পাৰ ইনফৰমেশ্যন এই ড্ৰোনটো গুজৰাটৰ পুৰামণ্ডললৈ লৈ যোৱা হ'ব, য'ত মাৰ্চ মাহৰ প্ৰথমৰ পৰা কমিশ্যন কৰা হ'ব। আদানী ডিফেন্স এণ্ড এৰোস্পেচে ইণ্ডিয়ান নেভিৰ উপৰিও ইণ্ডিয়ান আৰ্মিৰ বাবেও এই বছৰৰ এপ্ৰিল মাহলৈ দুটা ড্ৰোন বনাই কমপ্লিট কৰিব বুলি আদানী গ্ৰুপৰ তৰফৰ পৰা জনোৱা হৈছে। বলক এতিয়া আমি এই ড্ৰোনটোত কি কি স্পেচিয়েল ফিচাৰ্ছ অৰ্থাৎ খাচিয়ত আছে তাৰ বিষয়ে জানো। এই বাৰ্ড অৰ্থাৎ ড্ৰোনটোৱে এবাৰত প্ৰায় 36 ঘণ্টালৈকে একেৰাহে উৰি থাকিব পাৰে। এই ড্ৰোনটোৱে প্ৰায় 30,000 ফুট উচ্চতালৈ উৰিব পাৰে আৰু ই নিজৰ লগত 450 কিলোগ্ৰামলৈকে ওজন উঠাই লৈ যাব পাৰে। লগতে ই সকলো ধৰণৰ ৱেডাৰিং কণ্ডিশ্যন অৰ্থাৎ ৰ'দ বৰষুণ উভয়তে ফাংচনেবল হয়। এই ড্ৰোনটো প্ৰধানত ছাৰ্ভিলেন্সৰ লগতে সাগৰৰ বৰ্ডাৰৰ নিৰীক্ষণৰ বাবে ব্যৱহাৰ কৰা হ'ব। এই ড্ৰোনটো যিয়ে ছাৰ্ভিলেন্সৰ উপৰিও নিজৰ লগত প্ৰায় 450 কেজিলৈকে হাতিয়াৰো লৈ যাব পাৰিব। ইয়াক নেভি আৰু ইণ্ডিয়ান আৰ্মি উভয়ে সমানে ব্যৱহাৰ কৰিব পৰাকৈ ডিজাইন কৰা হৈছে। বৰ্তমান সময়ৰ টেকনলজিকেল এডভান্সমেণ্ট ইন ৱাৰৰ প্ৰতি লক্ষ্য ৰাখি এই ড্ৰোনটো ইণ্ডিয়ান ডিফেন্স ছেক্টৰৰ বাবে আৰু লগতে মেক ইন ইণ্ডিয়াৰ ক্ষেত্ৰত এক সফল খোজ হিচাপে পৰিগণিত হ'ব। বৰ্তমান যদিও মাত্ৰ 4টা UAVৰ অৰ্ডাৰ সেনাৰ কাৰণে অৰ্থাৎ 2টা নেভিৰ বাবে আৰু 2টা ইণ্ডিয়ান আৰ্মিৰ বাবে আপতকালীন খৰিদৰ জৰিয়তে দিয়া হৈছে, যাৰ বাবে প্ৰায় 3,000 কোটি টকা খৰচ কৰা হৈছে। যদিও আদানী গ্ৰুপে বৰ্তমান মাত্ৰ 4টা ড্ৰোনৰ বাবেহে অৰ্ডাৰ পাইছে, কিন্তু এক ছাৰ্ভে মতে 2030লৈ ভাৰতৰ ড্ৰোন মাৰ্কেটৰ ভেলু প্ৰায় 2.5 ট্ৰিলিয়ন হ'ব বুলি আশা কৰা হৈছে, য'ত আদানী গ্ৰুপে এক ইম্পৰ্টেণ্ট ৰোল প্লে কৰিব। এতিয়া যদি আমি ষ্টক মাৰ্কেটত ইয়াৰ এফেক্টৰ বিষয়ে চাওঁ, তেনেহ'লে দেখিম যে আদানী ডিফেন্স এণ্ড এৰোস্পেচ হৈছে আদানী এণ্টাৰপ্ৰাইজৰ এটা ছাবচিডাৰী কোম্পানী। অৰ্থাৎ আপুনি যদি এই ড্ৰোনৰ লগত ৰিলেটেড শ্বেয়াৰ ষ্টক মাৰ্কেটৰ পৰা কিনিব বিচাৰে, তেনেহ'লে আপুনি আদানী এণ্টাৰপ্ৰাইজৰ শ্বেয়াৰ কিনিব লাগিব। আপোনালোকক জ্ঞাতাৰ্থে জনাওঁ যে এই ভিডিঅ'টো কেৱল নলেজ আৰু ইনফৰমেশ্যনৰ কাৰণে বনোৱা হৈছে। ইয়াৰ জৰিয়তে আপোনালোকক কোনো ধৰণৰ শ্বেয়াৰ বাই বা চেল কৰিবৰ বাবে ৰিকমেণ্ড কৰা হোৱা নাই। আৰু কোনো ধৰণৰ শ্বেয়াৰ বাই বা চেল কৰাৰ আগতে আপুনি আপোনাৰ পাৰ্চনেল ফাইনেন্সিয়েল এডভাইজাৰৰ লগত কথা পাতি ল'ব। আৰু এনেকুৱা ধৰণৰ ষ্টক মাৰ্কেট আৰু বিজনেছ জগতৰ লগত ৰিলেটেড ভিডিঅ' পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানে, ধন্যবাদ।